নমস্কাৰ, এয়া লাইভ আৱাৰ, মই কৃপাঞ্চল। নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ, মই জয়ন্ত মাধৱ গোস্বামী। মঙলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা, বাইক আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত থিতাতে মৃত্যু এজন ছাত্ৰৰ, গুৰুতৰভাৱে আহত আন দুজন ছাত্ৰ। এখন বাইকত আহিছিল তিনি ছাত্ৰ, টিউশ্যনলৈ গৈ থকাৰ সময়তে দুৰ্ঘটনাত পতিত হয়। মৃত ছাত্ৰজনৰ নাম ৰফিকুল ইছলাম, আহত ছাত্ৰ দুজন আব্দুল গনি আৰু ৰজিদুল হক। আটাইকেইজন ছাত্ৰৰে ঘৰ মঙলদৈৰ বাঘপৰীত। এটা দুৰ্ঘটনাৰ দৃশ্য আমি দেখুৱাইছোঁ, দুৰ্ঘটনাৰ খবৰ জনাইছোঁ। মঙলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা, বাইক আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ। এনেদৰে ৰাজপথত চেদেলি ভেদেলি হৈ পৰিল এখন বাইক। দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল এজন ছাত্ৰৰ, গুৰুতৰভাৱে আহত হয় আন দুজন ছাত্ৰ। এখন বাইকত তিনিজন ছাত্ৰ বা তিনিজন আৰোহীয়ে সফৰ কৰিছিল, টিউশ্যনলৈ গৈ থকাৰ সময়ত দুৰ্ঘটনাত পতিত হয়। মৃত ছাত্ৰজনৰ নাম হৈছে ৰফিকুল ইছলাম, আহত ছাত্ৰ দুজন আব্দুল গনি আৰু ৰাজিদুল হক। আটাইকেইজন ছাত্ৰৰে ঘৰ মঙলদৈৰ বাঘপৰীত। দুজন মানে হেৰি হৈছে আৰু, সিহঁতৰ এজনৰ ভৰি ভাঙিছে আৰু এজনৰ বা কি হৈছে, তাৰপিছত টিউশ্যন যাব আহিছিলে। গিলামান গাড়ী লৈ আহিছে মানে মঙলদৈৰ পৰা নেপালী টাৰ্ণিঙত মানে টিউশ্যন কৰিব আহিছে। তাৰপিছত মানে ফুল স্পীডত আহিছিল ল'ৰা দুটা, মানে স্পীডত আহিছিল যে টাৰ্ণিং ল'ব, টাৰ্ণিং ল'বৰ সময়ত মানে ইফালৰ পৰা এটা গাড়ী আহিছে, বাৰচকীয়া ট্ৰাক এটা আহিছে। তাৰপিছত মানে টাৰ্ণিংটো লোৱাৰ সময়ত মানে গাড়ী খুন্দা লাগিছে, খুন্দা লগাৰ পিছত ল'ৰা এটা মানে যোনে চলাইছিল সি মানে লগালগ ডেড, আৰু পিছফালে ঘূৰি থকাটো মানে হাত ভৰি ভাঙিছে। ভঙাৰ পিছত আৰক্ষী আহিছিল, আৰক্ষী গাড়ী সেইটো উঠাই লৈ গৈছিল। টিংখাঙত খাদ্যত বিষক্ৰিয়া হৈছে, শিশু গৰ্ভৱতী মহিলাসহ এঘাৰগৰাকী চিকিৎসাধীন অৱস্থাত আছে। গুৰুতৰভাৱে যিসকল অসুস্থ হৈছে তেওঁলোক চাৰিগৰাকী ততাতৈয়াকৈ এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। টিংখাঙৰ দিৰৈ নপাম 57 গ্ৰান্ট গাঁৱত খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে শিশু, গৰ্ভৱতী মহিলা আৰু বহুকেইগৰাকী। অঞ্চলটোৰ কমল বাক্তি নামৰ লোকজনৰ ঘৰত সকামত ভোজ ভাত খোৱাৰ পিছৰে পৰাই পেটৰ বিষ, বমি, মূৰ ঘূৰণি আদিত আক্ৰান্ত হয় লোকসকল। আক্ৰান্তসকলক ৰাজগড় সামূহিক চিকিৎসালয়লৈ ভৰ্তি কৰোৱা হৈছিল, কিন্তু পৰৱৰ্তী সময়ত চাৰিজনৰ অৱস্থা সংকটজনক হোৱাত ততাতৈয়াকৈ তেওঁলোকক ডিব্ৰুগড়ৰ এ এম চি এইচলৈ প্ৰেৰণ কৰা হয়। পৰৱৰ্তী সময়তো যিসকলৰ অধিক গা বেয়া হ'ব তেওঁলোককো এ এম চি এইচলৈ লৈ যাব বুলি ইতিমধ্যে স্থানীয় লোকসকলে মন্তব্য কৰিছে। ফুড পয়জনিং কেচ আহিলে একে ঘৰৰে কেইবাজনো মানুহৰ তেনেকৈ বমি, পেট বিষ আৰু পায়খানা, পাতলা পায়খানা হৈছে। আৰু সেইটো ভাত খোৱাৰ প্ৰায় দুঘণ্টামানৰ পিছত হৈছে। তেওঁলোকে 3 বজাত খাইছিল বুলি কৈছে আৰু প্ৰায় 5 বজাতে তেওঁলোকৰ প্ৰত্যেকৰে তেনেকুৱা হৈছে, মানে কাৰোবাৰ পেট বিষাইছে, কাৰোবাৰ বমি হৈছে, কাৰোবাৰ ঢিলা পায়খানা হৈছে, তেনেকুৱা হৈছে। আৰু তেওঁলোকৰ পৰিয়ালৰ 14 মানুহ, তাৰে 11 তেনেকুৱা হৈছে। এজনী সৰু ছোৱালী আছিলে আৰু এজনী প্ৰেগনেণ্ট ৱুমেন এগৰাকী আছে। আৰু ইয়াৰে আমি প্ৰায় 4 ডিব্ৰুগড়লৈ ৰেফাৰ কৰিব লগা হ'ল। ইতিমধ্যে 4 ৰেফাৰ কৰিছোঁ আৰু 2 অৱস্থা এতিয়াও ইমান ইম্প্ৰুভ হোৱা নাই, বাকী কেইজনমানৰ ইম্প্ৰুভ হৈ আছে। যদিহে বাকী আৰু 2-3 এনেকৈ ইম্প্ৰুভ নোহোৱাকৈ যদি থাকে, তেওঁলোককো আমি ডিব্ৰুগড়লৈ পঠাবলগীয়া হ'ব। নতুন করৰ মাধমাৰ, আপুনি আৰু কিমান করৰ বোজাত ভাৰাক্ৰান্ত হ'ব? এতিয়াৰে পৰা বিহু পাতিলেও আপুনি দিব লাগিব কৰ। বিহু পাতিবলৈ অনুমতিৰ নামত আপুনি 300 মাচুল আদায় দিব লাগিব চৰকাৰক। সাংস্কৃতিক অনুষ্ঠানৰ অনুমতিৰ বাবে 300 মাচুল, এই মুহূৰ্তত সেই তালিকা আপোনালোকৰ বাবে আগবঢ়াইছোঁ। পূৰ্বৰে পৰা বাহাল থকা কিছু কিছু ক্ষেত্ৰত কৰৰ পৰিমাণ বৃদ্ধি কৰা হৈছে বা এই নিয়মৰ সংশোধন কৰা হৈছে, আৰু তাৰ লগতে আন কিছু নতুন নতুন শিতান ইয়াত সংযোজন কৰা হৈছে। বাটৰ নাট সজাগতা ৰেলীৰ বাবদো আপুনি দিব লাগিব 500 টকা। ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ বাবে 25,000 কৰ আদায় দিব লাগিব চৰকাৰক। পেট্ৰল পাম্প গেছ এজেঞ্চিৰ অনুমতিৰ মাচুল হ'ব 10,000 টকা। ভাড়াঘৰ পি জি ভেৰিফিকেশ্যনৰ বাবদ 300 কৰ
ঘৰত বন কৰা লোকৰ ভেৰিফিকেশ্যনৰ বাবে 300 টকাৰ কৰ আৰোপ কৰা হৈছে। আতচবাজিৰ অস্থায়ী বিপণীৰ বাবে 2000 টকা। অসম আৰক্ষীৰ সেৱা পৰ্টেলৰ জৰিয়তে আদায় দিব লাগিব এই মাচুল। আমি জনাইছোঁ বিহু পাতিবলৈ 300 টকাৰ মাচুল আপুনি আদায় দিব লাগিব, সাংস্কৃতিক অনুষ্ঠানৰ বাবদ 300 টকাৰ মাচুল, ৰাজনৈতিক সমদল সভা সমিতিৰ বাবে 2000 টকা, খেল ধেমালি অনুষ্ঠানৰ বাবে 2000 টকা, বাতৰ নাট সজাগতা ৰেলী বাইক ৰেলীৰ অনুমতিৰ বাবে 500 টকা, বাণিজ্য মেলা খাদ্য মেলা এক্সপ'ৰ অনুমতিৰ বাবে 5000 টকা, পেট্ৰল পাম্প গেছ এজেঞ্চিৰ অনুমতিৰ বাবে 10000 টকা, ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতিৰ মাচুল হ'ব 25000 টকা, গুৱাহাটীত ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণৰ অনুমতিৰ মাচুল হ'ব 50000 টকা, ব্যক্তিগত খণ্ডত নিয়োগ ভেৰিফিকেশ্যনৰ বাবে 300 টকা, ভাড়াঘৰ পি জি ভেৰিফিকেশ্যনৰ বাবে 300 টকা, ঘৰৰ বন কৰা লোকৰ ভেৰিফিকেশ্যনৰ বাবে 300 টকা, থিয়েটাৰ প্ৰদৰ্শনীৰ অনুমতিৰ বাবে 5000 টকা, কোনো ঠাইত ড্ৰোন উৰুৱাবলৈ অনুমতিৰ বাবদ আপুনি দিব লাগিব 3000 টকা, থিয়েটাৰ পাতিবলৈ আয়োজক কমিটিয়ে দিব লাগিব 5000 টকা, সকলো ধৰণৰ খেলৰ অনুমতিৰ নামত 2000 টকা, বাইক ৰেলী কাৰ ৰেলীৰ অনুমতিৰ বাবে 2000 টকা, ৰাজ্য চৰকাৰৰ ধাৰৰ পৰিমাণ হ'ল বৰ্তমান প্ৰায় 1.5 লাখ কোটি টকা। ৰাজকোষ উদং হৈছে, তলি উদং হৈছে, আৰু যাৰ যোৰা তাপলি মাৰিবৰ বাবে এতিয়া এনেদৰে কৰৰ বোজা জাপি দিয়া হৈছে সৰ্বসাধাৰণৰ ওপৰত। অৱশ্যে এই কৰৰ মেৰ পেছৰ পৰা ৰেহাই দিয়া হৈছে পূজা, ধৰ্মীয় শোভাযাত্ৰা, ধৰ্মীয় অনুষ্ঠান। পূজা, ধৰ্মীয় শোভাযাত্ৰা বা ধৰ্মীয় অনুষ্ঠানৰ ক্ষেত্ৰত মাচুল নালাগে। আতচবাজিৰ অস্থায়ী বিপণীৰ বাবে 2000 টকা, সাময়িক সুৰাৰ বাৰৰ অনুমতিৰ বাবদ 5000 টকাৰ কৰ। উল্লেখযোগ্য যে এই সকলো কৰ অসম আৰক্ষীৰ সেৱা পৰ্টেলৰ জৰিয়তে আদায় দিব লাগিব। পূৰ্বে ইয়াৰ অধিকাংশ কৰ চৰকাৰক আদায় দিয়া হৈছিল যদিও এতিয়া পুনৰ সংশোধন কৰা হৈছে আৰু কৰৰ পৰিমাণ বৃদ্ধি কৰা হৈছে। হিন্দীত এঘাৰ কথা আছে, আ বেল মুজে মাৰ। আমাৰ ৰাইজৰ এতিয়া এনেকুৱা অৱস্থা হৈছে, আমি সমৰ্থন কৰোঁতে কৰোঁতে এফালৰ পৰা মূৰৰ পৰা চৰকাৰখনে আমাক গল চেপা দি আহিছে। আজি কেইদিনমানৰ আগত বিহু পাতিলে, বিহুত আমাৰ বিহু পাতি পেলাই সকলোকে হিতাধিকাৰী সজালে, দুৰ্গা পূজাত 10000কৈ চেক দিলে। আমি যেতিয়া কথাবিলাক কওঁ, মানুহে তেতিয়া ভাবে যে এওঁলোকে অন্যৰ ওপৰত নিগেটিভ কথাবিলাক কয়। দুৰ্গা পূজাৰ 10000 চেক দিয়াৰ পিছদিনাখনৰ পৰা 80টকাকৈ পিঁয়াজত দাম বৃদ্ধি কৰিবলগীয়া হ'ল। এতিয়া ৰাসৰ কথা, 1900 ৰাসত তেওঁলোকে 25000 টকা দিব। সাংস্কৃতিক সমদল অনুষ্ঠান, বিহু অনুষ্ঠান আদিৰ অনুমতিৰ বাবে 300 টকাকৈ দিব লাগিব। ৰাজনৈতিক ৰেলী অনুষ্ঠান সভা অনুমতিৰ বাবে 2000 টকাকৈ দিব লাগিব। আমি যিবিলাক ৰাজনৈতিক ৰেলী পাতোঁ এতিয়া সেইবিলাকৰ 2000 টকাকৈ দিব লাগিব। সকলো ধৰণৰ খেল ধেমালি অনুষ্ঠানৰ অনুমতিৰ বাবে 2000 টকা দিব লাগিব। এতিয়া আকৌ খেল আৰু সাংস্কৃতিক মহোৎসৱৰ কথা তেওঁলোকে খুব কয়, কিন্তু এতিয়া গাঁৱতো যদি আপুনি খেল এখন পাতে 2000 টকাকৈ অনুমতিৰ কাৰণে দিব লাগিব। ইণ্টাৰেষ্টিং কথা, বাতৰ নাট সজাগতা ৰেলী অনুষ্ঠান অনুমতিৰ বাবে 500 টকা। ক'ৰবাত শুনিছেনে চৰকাৰৰ কথাটোৱে হৈছে সজাগতা কৰাটো, চৰকাৰে নজনা কথাবিলাকৰ প্ৰতি ৰাইজক সজাগ কৰাটো চৰকাৰৰ এটা নৈতিক দায়িত্ব। এতিয়া বাতৰ নাট কি কাৰণত কৰে, যে মানুহক এটা মটিভেশ্যনেল কাউন্সিলিং কৰিবৰ কাৰণে। এইবিলাক কৰিবলগীয়া হ'লেও চৰকাৰে এতিয়া এই সজাগতাটো চৰকাৰে ফ্ৰীকে কৰাব লাগে। এতিয়া সজাগতা কৰিবলগীয়া হ'লে আপুনি এই আস্ফালন কৰা হিমন্ত বিশ্ব শৰ্মাক 200 টকাকৈ আপোনালোকে, 500 টকাকৈ আপোনালোকে টেক্স দিব লাগিব পাৰ্মিশ্যনৰ কাৰণে, কাৰণ চৰকাৰখন ধাৰত ইমানলৈকে পুত গৈছে। গতিকে মই এটা কথা কৈছোঁ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনালোকৰ এই আস্ফালনবিলাকৰ ওপৰত আৰু আপোনালোকে লগোৱা এই টেক্সবিলাকৰ ওপৰত পুতৌ জন্মাই নহয় বৰ হাঁহি উঠিছে। ভোটারক আকর্ষণের বাবে এইবার বিধায়ক রমাকান্তর সুরার টোপ। আগন্তুক নির্বাচনত ভোট দিলে বিধায়ক রমাকান্ত দেউরিয়ে আপনার সুরার যোগান ধরব বলে কয়। ভোট দিয়া দুদিনের পিছতে বিধায়ক রমাকান্ত দেউরিয়ে মনে মনে আনি দিব সুরা। রাজহুয়া সভাত ভোটারক আকর্ষণের বাবে ভাষণের মাজতে এই প্রতিশ্রুতি বিজেপির বিধায়কগুলির। রমাকান্ত দেউরির নামটো মরিগাঁওর রাইজর বাবে এটা প্রতীক বলেও কলে বিধায়কগুলি। লগতে যি দলতে রমাকান্ত দেউরি নাথাক কিয়, রাইজে ভোট দিবই আত্মবিশ্বাসী বিজেপির বিধায়কগুলি। বিভিন্ন সময়ত গীত গাই কথা কই বিতর্ক থাকা এগারী বিধায়কে পুনর্বার বিতর্কিত মন্তব্য করে।
সুৰা যোগান ধৰিম বুলি কয়, মনে মনে হলেও সুৰা আনি দিম বুলি তেখেতে ৰাজহুৱা সভাত মন্তব্য কৰে। কেৱল ভোট দিবলৈ আহিলেই হ'ল। আমি আগবঢ়াম আৰু কি কি ক'লে তেখেতে। আৰু তাতে আমাৰ ডাবেশ্বৰ বুলি কয়, ডাবেশ্বৰ লড়াইবোৰ সেই ৰাতিপুৱাৰ পৰা খুৱাইছে, তাক গধূলিলৈকে পৰি আছে, খেলাত লৈ আহিছে, সেই ভূতটোকে দিব নোৱাৰিলে। চাইছোঁ জ্বলন্ত প্ৰমাণ, মোৰ গাঁৱত আছোঁ, বেলেগত মই নেযাওঁ, বেলেগত মই নেযাওঁ, মোৰ গাঁৱতে হৈছে, ভূতটোকে নিদিলেহি। গতিকে এইবাৰ আহি মাতৃসকলে মোক যিহেতু মই ভগৱানৰ কৃপাত মই প্ৰতিনিধি নহ'ম, যি দলতে নহ'ম সেইটো বেলেগ কথা, কিন্তু আপোনালোকৰ মানুহ মতাকেইটা মানে দুদিন মানে থৈ দিবি ঘৰত, যে যাব ওলাব নোৱাৰিবি, কাৰণ ওলাই গ'লে বেলেগে মোৰটোৱে তোক দিগদাৰ কৰিব। আমাৰ ইলেকশ্যন যোৱাৰ পিছত আমাৰ ৰমা গোপাই দিব তই খাবি, বাছ তে তই ওলাই নাযাবি, ইলেকশ্যন যোৱাৰ পিছত আমি দিম, সি খাব, মই দিম, সি মনে মনে থৈ দিবি, তাই ইলেকশ্যন যোৱাৰ পিছত খাবহি, তথাপি আগত নিদিবি। তাৰ কাৰণে মই আহি মাতি সকলো আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ এই মঞ্চ পাই কৈ পাৰিব লাগিব কওক যে ৰমাকান্ত দেউৰী কোনো দলক আমাক দল অদল নাই, আমাক লাগে মানুহটো, হয় নহয় কওক? ৰমাকান্ত দেউৰী কোনো দল নাই, যে ৰমাকান্ত দেউৰী কোনো দল নাই, আমাৰ মানুহটোক লাগে, দল আছে সেইটো বেলেগ কথা, কোনোবা ৰাজনৈতিক দলৰ প্ৰতীক লৈ আহিব ৰমাকান্ত দেউৰী সেইটো বেলেগ কথা, সেইটো ৰমাকান্ত দেউৰী হিচাপে আমি ভোটটো দিম। আৰু পশ্চিমত মোৰ আই মাতৃসকলে বয়োজ্যেষ্ঠসকলে মোক কয়, গোপাই তুমি য'তেই উঠা আমি ত'তেই দিম, কিন্তু আমাক কোনো তোমাৰ কাৰণে আমাক কোনো প্ৰতিচিহ্ন নালাগে, ৰমাকান্ত দেউৰী আমি ভোটটো দিব লাগে, এইটো আমি জানো, যে সেই কথাটো আজি বৌচিলাগাঁও ৰাইজ, সেই কথাটো বতৰবা সমাজে 4:55 ৰাইজ এটা ভোট আপোনালোকে বিচলিত হ'ব নাপায়। মৰিগাঁৱত আছুৰ অষ্টাদশ অধিৱেশনৰ আজি দ্বিতীয় দিন। আছুৰ অধিৱেশনক কেন্দ্ৰ কৰি মৰিগাঁৱত এক উখল মাখল পৰিৱেশ। অধিৱেশনত অংশগ্ৰহণৰ বাবে মৰিগাঁৱত ভিৰ কৰিছে আছুৰ হাজাৰ হাজাৰ প্ৰতিনিধি। আজি উলিওৱা হ'ব বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। সাংস্কৃতিক শোভাযাত্ৰাত আছুৰ প্ৰতিনিধি, স্থানীয় লোকৰ লগতে লক্ষাধিক লোকে অংশগ্ৰহণ কৰিব। এই অধিৱেশনতে কাৰ্যকৰী হ'ব আছুৰ সপ্তদশ দুলীয়াজান অধিৱেশনত গ্ৰহণ কৰা কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইয়াৰ উপৰি বাংলাদেশৰে প্ৰত্যৰ্পণ চুক্তিৰ দাবীত লোৱা হ'ব প্ৰস্তাৱ। সাংস্কৃতিক শোভাযাত্ৰাৰ প্ৰস্তুতি এই মুহূৰ্তত আমি দেখুৱাইছোঁ। আজি দ্বিতীয় দিনৰ কাৰ্যসূচী লক্ষাধিক লোকৰ অংশগ্ৰহণেৰে জীপাল হ'ব আজি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আছুৰ অষ্টাদশ অধিৱেশন। আছুৰ অধিৱেশনক লৈ মৰিগাঁৱত উখল মাখল পৰিৱেশ। কালি পহিলা দিনটোৰ কাৰ্যসূচী আছিল। কাৰ্যনিৰ্বাহকৰ বৈঠক অনুষ্ঠিত হয়। অসমৰ বহু জ্বলন্ত সমস্যাৰ ওপৰত আলোচনা কৰা হয়। কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ লোৱা হ'ব মৰিগাঁও অধিৱেশনত। ঠিক তেনেদৰে দুলীয়াজান অধিৱেশনত গ্ৰহণ কৰা প্ৰস্তাৱসমূহ এই অধিৱেশনৰ জৰিয়তে কাৰ্যকৰী কৰা হ'ব। অধিৱেশনস্থলীৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ মৰিগাঁৱৰ পৰা আমাৰ সাংবাদিক পৱন জ্যোতি ডেকাৰ সৈতে। পৱন, আজি দ্বিতীয় দিনৰ কাৰ্যসূচী অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে সাংস্কৃতিক শোভাযাত্ৰা। কেনেকুৱা আয়োজন এই শোভাযাত্ৰা? নিশ্চয়কৈ জয়ন্ত, আচলতে আজি সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ বাৰ্ষিক অধিৱেশনৰ দ্বিতীয় দিন। আজি আচলতে কেইবাটাও গুৰুত্বপূৰ্ণ আচলতে কাৰ্যসূচী ইয়াত হ'ব। প্ৰথমতে হ'ব আচলতে পতাকা উত্তোলন। ইতিমধ্যে পতাকা বেদীত আচলতে যি প্ৰস্তুতি, সেই প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু ইয়াতে আচলতে যি সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা, সেই পতাকা উত্তোলন হ'ব। আৰু তাৰপিছত হ'ব আচলতে যি শহীদ তৰ্পণ, সেই শহীদ তৰ্পণ কাৰ্যসূচী ইয়াত অনুষ্ঠিত হ'ব। আৰু শহীদ তৰ্পণৰ পিছতে আচলতে যি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা, সেই সাংস্কৃতিক শোভাযাত্ৰা ইয়াৰ পৰা বাহিৰ কৰা হ'ব চহৰখনৰ মাজমজিয়া, আচলতে বিভিন্ন ঠাই পৰিভ্ৰমণ কৰি
পুনৰ ইয়ালৈ আহিব শোভাযাত্ৰা। আৰু এই সমন্বয় শোভাযাত্ৰাত আচলতে যিসকল লোক তেখেতসকল ইতিমধ্যে আহি উপস্থিত হৈছে, এই অধিৱেশন চলি আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম যি আয়োজক সমিতিৰ যুটীয়া সম্পাদক হিমাংশ মহন্ত মোৰ লগত উপস্থিত আছে, তেখেতৰ পৰা জানিব চেষ্টা কৰিম প্ৰস্তুতি কেনেকুৱা, কিমান মানুহ হ'ব আৰু কি কি কাৰ্যসূচী আছে। আজি সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশন, মৰিগাঁও অধিৱেশন আজি দ্বিতীয় দিনা কাৰ্যসূচী। সদৌ অসম ছাত্ৰ সন্থাৰ আজি পতাকা উত্তোলন হ'ব, শ্বহীদ তৰ্পণ হ'ব, গজেনীতি খাদ্য আন্দোলনৰ শ্বহীদ গজেনীতি আৰু পুতুল শইকীয়াৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ হ'ব, তাৰ লগতে সাংস্কৃতিক শোভাযাত্ৰা হ'ব, বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকৰ সাংস্কৃতিক সমাহাৰৰে এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা হ'ব। তাৰোপৰি সন্ধিয়া ভাগলৈ মৰিগাঁও টাউন ওচৰৰ মাধ্যমিক বহুমুখী বিদ্যালয় খেলপথাৰত আপোনালোকে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি সভা আৰম্ভ হ'ব, সন্ধিয়ালৈকে নিশা ইয়াত মানে সাংস্কৃতিক কাৰ্যসূচী হৈছে। গতিকে ইতিমধ্যে প্ৰস্তুতি পূৰা সম্পূৰ্ণ হৈছে, সমগ্ৰ শদিয়াৰ পৰা ধুবুৰীলৈকে সকলো জিলা আহি পাইছে, প্ৰতি 10,000তকৈ অধিক প্ৰতিনিধি আমাৰ মাজত মৰিগাঁৱত সমবেত হৈছে। আৰু ইতিমধ্যে আমাৰ যি সাংস্কৃতিক শোভাযাত্ৰা ইয়াত 50,000 মানুহে অংশগ্ৰহণ কৰিব আৰু চাবলৈ অহা মানুহখিনিৰ কথা আমি নাজানিম, কিন্তু উলহ মালহৰ এটা পৰিৱেশেৰে সদৌ অসম ছাত্ৰ সন্থাৰ অধিৱেশন আৰম্ভণি হৈছে আৰু আপোনালোকৰ আকুণ্ঠ সঁহাৰিয়ে ইয়াৰ এটা মাত্ৰা প্ৰদান কৰিছে। গতিকে সংবাদ মাধ্যমক আমি ধন্যবাদ জনাইছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ এই অধিৱেশনখন বিশ্বজুৰিলৈকে আপোনালোকে সংবাদ মাধ্যমে যেনেকৈ লৈ গৈছে, তাৰ কাৰণে আপোনালোকৰ সকলো সংবাদ মাধ্যমলৈ আমি নমস্কাৰ আৰু ধন্যবাদ জনাইছোঁ। আৰু কি কি গুৰুত্বপূৰ্ণ প্ৰস্তাৱ লোৱা সম্ভাৱনা আপুনি আছে? চাওক, সদৌ অসম ছাত্ৰ সন্থা অসমৰ এটা সৰ্ববৃহৎ জাতীয় সংগঠন আৰু ইতিহাস সাক্ষী আছে, খাদ্য আন্দোলনেই হওক, অসমত যেতিয়াই যেতিয়াই সংকট নামি আহিছে তেতিয়াই অসম আৰু অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে ছাত্ৰ সন্থাই বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছে। আৰু ছাত্ৰ সন্থাই এইকাৰণে ছাত্ৰ সন্থাই বিভিন্ন ধৰণৰ জাতিয়ে জাতিৰ জাগ্ৰত প্ৰহৰী হিচাপে কাম কৰিছে, জাতিটোৰ কাৰণে অহা অশনি সংকেত বুকু পাতি লৈ অসম আৰু অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে কাম কৰি গৈছে। আমি আশাবাদী এই অধিৱেশনতে তেওঁলোকে অসমীয়া মানুহে মূৰ তুলি জীয়াই থাকিব পৰাকৈ এটা শক্তি সামৰ্থ্য যোগ পৱন। বহু বিতৰ্কৰ কথা সূত্ৰপাত ঘটিছিল, বহু বিতৰ্কৰ বাবে ডেট পিছুৱাব লগা হৈছিল, তাৰিখ পিছুৱাব লগা হৈছিল। এই বিষয়টোক লৈ উচ্চ ন্যায়ালয়ে ইতিমধ্যে ইয়াত হস্তক্ষেপ কৰা দেখা গৈছিল, সেইসমূহ বিতৰ্ক সকলো আঁতৰিছে, এতিয়া সকলো ঠিকে আছে, সেইখিনি কথা জানিব বিচাৰিছোঁ তেওঁলোকৰ পৰা। নিশ্চয়কৈ আচলতে বিতৰ্ক হৈছিল সদৌ অসম ছাত্ৰ সন্থাক লৈ, কিন্তু এইখিনি মুহূৰ্তত আচলতে আমি সেই বিতৰ্কৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম। আমাৰ লগত যিহেতু উদযাপন সমিতিৰ যিজন সম্পাদক আছে, এই সম্পাদকজনৰ পৰা জানিবলৈ চেষ্টা কৰিম। আৰু এটা বিষয় আমি জানিবলৈ চেষ্টা কৰিম, আচলতে চৰকাৰ এতিয়া দেউলীয়া চৰকাৰ ৰাজকোষ উদং, কিন্তু এতিয়া আচলতে আৰক্ষীক পইচা সংগ্ৰহৰ বাবে গৃহ বিভাগে আচলতে জাননী জাৰি কৰাৰ খবৰ আমাৰ হাতলৈ আহিছে, সেই বিষয়েও জানিবলৈ চেষ্টা কৰিম। কি ক'ব, আচলতে বিতৰ্ক হৈছিল আছু অধিৱেশন হ'ব নহ'ব এনেকুৱাক লৈ, স্মৃতত কিন্তু আটক ধুনীয়াকৈ অধিৱেশন এতিয়া হ'ল, এই বিষয়টো কি ক'ব? সদৌ অসম ছাত্ৰ সন্থা এটাল বতৰ বৃক্ষ, সদৌ অসম ছাত্ৰ সন্থাত কেতিয়াবা বতাহ হেঁচাতি মানে দুয়োটা পাত লৰে, কিন্তু সদৌ অসম ছাত্ৰ সন্থা সদৌ অসম ছাত্ৰ সন্থাই, সদৌ অসম ছাত্ৰ সন্থা এডাল বতৰ বৃক্ষত হিচাপে কাম কৰিছে, অসম আৰু অসমীয়া মানুহৰ কাৰণে কাম কৰিছে, অসম আৰু অসমীয়া মানুহৰ সাহস হিচাপে কাম কৰিছে। গতিকে সদৌ অসম ছাত্ৰ সন্থাত আপোনালোকক এটা কথা আমি জনাব বিচাৰিছোঁ, বুবাৰ যেনেকে গুৰুত্ব নাই, বুবাৰ শত্ৰু কম আৰু বুবাৰ গুৰুত্বও কম, কিন্তু সদৌ অসম ছাত্ৰ সন্থা এটা অসমৰ সৰ্ববৃহৎ জাতীয় সংগঠন, অসমৰ জাগ্ৰত পুখুৰী, যেতিয়াই যেতিয়াই অসমীয়া মানুহৰ সংকট নামিহে তেতিয়াই সদৌ অসম ছাত্ৰ সন্থাই বলিষ্ঠভাৱে আগুৱাই লৈ যায়। গতিকে মই ভাবোঁ আপোনাৰ এই ধৰণৰ বিতৰ্ক খন্তেকীয়াৰ কাৰণে আহে, কোনোবা দুষ্টচক্ৰ এই ধৰণে কৰিব পাৰে আৰু তেওঁলোকে সংগঠনটোক বদনামী কৰিবৰ কাৰণে একাংশই লাগি পৰে, কিন্তু সদৌ অসম ছাত্ৰ সন্থা অসমৰ ছাত্ৰ সন্থাৰ প্ৰতি অসমৰ ৰাইজৰ হৃদয়ত আছে, অসমৰ হৃদয়ৰ পৰা মৰম থকা সংগঠনটো কেতিয়াও বিচলিত হ'ব নোৱাৰে। আৰু সদৌ অসম ছাত্ৰ সন্থা কালি আমি এগৰাকী বক্তাই কৈছে, সদৌ অসম ছাত্ৰ সন্থা যদি সোণ হৈ উজ্বলিব আৰু পিতল হৈ যদি যা যাব, সদৌ অসম ছাত্ৰ সন্থা সময়ে সময়ে সোণ যে সোণ সেইটো প্ৰমাণ কৰি আহিছে। বিভিন্ন ধৰণৰ বিতৰ্ক, শ্বহীদৰ কেঁচা কলিজাৰ তেজ লাগি থকা সংগঠনটোক যিমানে আঁচু দিবলৈ চেষ্টা নকৰক, সদৌ অসম ছাত্ৰ সদৌ অসম ছাত্ৰ সন্থাই হৈ থাকিব। নিশ্চয়কৈ আৰু এটা শেহৰ আপোনালৈ প্ৰশ্ন আহিছে, আচলতে গৃহ বিভাগে এক প্ৰকাৰ নিৰ্দেশনা জাৰি কৰিছে যে ৰাজভঁৰাল উদং, আৰক্ষী আচলতে অৰ্থ সংগ্ৰহ কৰাৰ দৰে এনেকুৱা খবৰ আচলতে এতিয়াই ইতিমধ্যে সংবাদ মাধ্যমত প্ৰকাশিত হৈছে, কি ক'ব? এই ধৰণৰ ঘটনাটো মই ইতিমধ্যে আমি গম পোৱা নাই, গতিকে এটা লাগি আছোঁ, এই ধৰণৰ ঘটনা যদি সংঘটিত হৈছে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা থাকিব নোৱাৰে। গতিকে অসমখনক
এটা মর্যাদাশালী রাজ্য হিসাবে যদি বিচার এই ধরনের কামের পর বিরত থাকবলে আমি আহ্বান জানাইছো, কারণ অসমখনক পথার বাজার দখল করার ব্যবস্থা করো। পবনজ্যোতি, আমি শেষত এটা কথা জানিব বিচাৰিছো, বিষয়বাবৰ ক্ষেত্ৰত কিবা সালসলনি হ'বনে? চৈধ্য বছৰৰ 40 বছৰৰ ওপৰৰ যিসকলক থাকিব নিদিয়াৰ কথা এটা প্ৰসংগ উত্থাপন হৈছিল, সেইখিনি কথা শেষত জানি ল'ব বিচাৰিছো। সেই সন্দৰ্ভত কিবা ব্যৱস্থাৱলী গ্ৰহণ কৰা হ'ব নেকি আছুৰ তৰফৰ পৰা? কৃপাঞ্জল, সেই বিষয়ে আচলতে আলোচনা হ'ব, আজি প্ৰতিনিধি সভাত এই বিষয়ে আলোচনা হ'ব। আৰু ইতিমধ্যে আচলতে এক প্ৰকাৰৰ প্ৰকাশ হৈছে যে যি 40 বছৰ উৰ্ধৰ যিসকল নেতা তেখেতসকল আচলতে বিদায় ল'ব, কি ক'ব আচলতে বয়সৰ বিষয়টো কি হ'বগৈ, আপুনি কিবা জ্ঞাত নেকি? না, সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশনৰ হোৱাৰ আগত যেতিয়া দুলীয়াজান অধিৱেশনত সংবিধান সংশোধন হৈছিল আৰু সংবিধান ইতিমধ্যে গৃহীত হৈছে, এইবাবে কাৰ্যকৰী হৈছে, গতিকে 40ৰ কথাটো আপোনালোকে দেখিছে সংবিধানৰ যি ধৰণে তাত আপোনাৰ প্ৰস্তাৱ লৈছিল সেইবিলাক কাৰ্যকৰী মই গাড়ী বনাইছোঁ। নিশ্চয়কৈ ধন্যবাদ জনাম। এই মুহূৰ্তত আপোনাক